হঠাৎ পুৱাৰ ভাগত আহিল এটা খবৰ, অসুস্থ হৈ পৰিল কণ্ঠশিল্পী জুবিন গাৰ্গ। লগে লগে হাহাকাৰ লাগিল অনুৰাগীৰ মাজত। প্ৰিয় শিল্পীগৰাকীৰ অসুস্থতাৰ খবৰে শংকিত কৰি তুলিলে অনুৰাগীক। অসমীয়া সংগীত জগতৰ তাৰকা শিল্পী জুবিন গাৰ্গ সকলোৰে প্ৰিয়। জুবিন গাৰ্গৰ গীতৰ প্ৰেমত নপৰা ব্যক্তি হয়তো বিচাৰি পোৱা কঠিন। জুবিনৰ গীতে চুই যায় প্ৰতিজন অসমীয়াৰ হৃদয়। বিভিন্ন সময়ত জুবিনৰ মন্তব্যক লৈয়ে হওক অথবা জুবিনৰ সাজপাৰ অথবা বিভিন্ন বিষয়ত জুবিনৰ স্থিতিক লৈ একাংশই সমালোচনা কৰিলেও কিন্তু তেওঁ সংগীতৰ যাদুক লৈয়ে সকলোৱে একমত। জুবিনৰ সংগীত সকলোৱে বুকুৰ আপোন, সেয়েহে হঠাৎ শিল্পীগৰাকীৰ অসুস্থ হোৱাৰ বাতৰিয়ে চিন্তিত কৰি তুলিলে প্ৰতিজন অসমীয়াক। বুধবাৰে পুৱা হঠাৎ ঢলি পৰা জুবিনক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় গুৱাহাটী নেম কেয়াৰ হাস্পাতালত। জুবিনক লৈ আৰম্ভ হ'ল সকলোৰে চিন্তা, সৰ্বত্ৰে আৰম্ভ হ'ল জুবিনক লৈ প্ৰাৰ্থনা। সামাজিক মাধ্যমতো বিভিন্নজনে প্ৰকাশ কৰিলে উদ্বিগ্নতা। সকলোৰে মাত্ৰ এটাই প্ৰাৰ্থনা, সুস্থ হৈ উঠক শিল্পীগৰাকী। অৱশ্যে চিকিৎসকৰ ঘোষণা, সুস্থ হৈ আছে মৰমৰ শিল্পী জুবিন গাৰ্গ। সকলো পৰীক্ষা কৰা হৈছে জুবিনৰ, কিছু বিশ্ৰামৰ প্ৰয়োজন জুবিনক। এতিয়া গৈ আছোঁ আইচিউলৈকে। বৰ্তমান যিখিনি মই গম পাইছোঁ গোটেইখিনি খবৰ লৈছোঁ, বৰ্তমান জুবিন ষ্টেবল, ন' প্ৰব্লেম, গোটেইখিনি ভাইটেল অ'কে আছে। খালি আমি এতিয়া গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিব লাগিব। পৰীক্ষা নিৰীক্ষা কৰি উঠাৰ পিছত তেওঁ সেইমতে লাইন আপ ট্ৰিটমেণ্টটো হ'ব। গতিকে আমি এইটো ক'ব পাৰোঁ যে ইমান ছিৰিয়াছ একো হোৱা নাই, অতি কম সময়ৰ ভিতৰতে তেওঁক আই চিৰ পৰা ৰুমলৈকে আমি লৈ আহিব পাৰিম। অৰ্থাৎ তেওঁ পৰি গৈছিলে, পৰি যোৱাৰ কাৰণে তেওঁক লগে লগে ইয়ালৈকে লৈ আহিব দিলোঁ। আৰু এতিয়া আনি গোটেই পৰীক্ষা নিৰীক্ষাখিনি কৰা হৈছে, পৰীক্ষা কৰি আছোঁ। কৰি উঠাৰ পিছতে অলপ পিছত আমি গোটেই পৰীক্ষা নিৰীক্ষা শেষ হোৱাৰ পিছত, ৰিজাল্টখিনি হোৱাৰ পিছতে তেওঁক সেইমতে লাইন অফ ট্ৰিটমেণ্টটো হ'ব। ইতিমধ্যে ট্ৰিটমেণ্ট আৰম্ভ হৈ গৈছে, কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট। গতিকে আমি আজিৰ দিনটো অবজাৰ্ভেশ্যনত ৰাখিম, আইচিউত চাই লওঁ কাইলৈকে কেনেকুৱা হয়। এনেকৈ মেজৰ একো নাই, মেজৰ গোটেইখিনি ঠিকে আছে, কাৰণ তেওঁ ৰেচপণ্ড কৰিছে, মাতিলে মাত দিব পাৰিছে। গতিকে আমি চিন্তা কৰিবলগীয়া, ৰুম অলৰেডি মই বুক কৰি ৰাখি থৈ দিছোঁ তেওঁৰ কাৰণে। গতিকে ইয়াৰ পৰা অলপমান ভাল পোৱাৰ পিছতে ৰুমলৈকে স্থানান্তৰ কৰিছোঁ। তেওঁৰ আগৰ পৰাই যিখিনি আছে গোটেইখিনি ব্লাডৰ পৰা বাকী ভাইটেল যিখিনি গোটেইখিনি টেষ্ট কৰিব লাগিব। কৰি উঠি কিহৰ কাৰণে পৰি গৈছিলে সেইটো নিৰীক্ষণ কৰিব লাগিব। কৰি লৈ ফাৰ্ষ্ট আমি ডায়েগনচিছটো কৰিব লাগে। ডায়েগনচিছ হোৱাৰ পিছত তেতিয়া আমি গম পাই যাম কি আৰু কি কি পৰীক্ষা কৰি কি ধৰণে ট্ৰিটমেণ্টটো কৰিব। অসুস্থতাৰ পূৰ্বে মঙলবাৰে নিশা জুবিনে গীত পৰিৱেশন কৰি থকা এটা ভিডিঅ' প্ৰকাশ পাইছে। সকলোৱে জুবিনক এনেদৰে সুস্থ হৈ সংগীতৰ লগত জড়িত হৈ থকাটোৱে বিচাৰে। জুবিনে অসমীয়া সংগীত জগতক এক সমৃদ্ধিশালী কৰি যাওক, সেয়াই প্ৰতিজন অসমীয়াৰ প্ৰাৰ্থনা। মুঠতে জুবিন সদায় প্ৰতিজন অসমীয়াৰ বুকুৰ আপোন। নিজৰ যত্ন লোৱাৰ প্ৰয়োজন আছে জুবিনৰ, কিয়নো জুবিনৰ লগত জড়িত হৈ আছে হাজাৰ বিজাৰ অসমীয়াৰ আশা, ভালপোৱা আৰু সপোন।
সকলোৱে আশা চিকিৎসকৰ প্ৰচেষ্টাত অতি শীঘ্ৰেই পুনৰ সুস্থ হৈ স্বাভাৱিক জীৱনলৈ ঘূৰি আহিব জুবিন গাৰ্গ। ডিজিটেল ডেস্ক, অসম লাইভ 24।